এই মুহূৰ্তত আমি নিউজ টেষ্টৰ সমূহ দৰ্শক দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ, মহানগৰবাসীৰ বাবে এক দুখবৰ। অহা তিনিদিনলৈ গুৱাহাটীত হ'ব মুখলধাৰ বৰষুণ, 16 জুনলৈ অব্যাহত থাকিব এই বৰষুণ। বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এই নিৰ্দেশনা। আমি পুনৰ জনাইছোঁ নিউজ টেষ্টৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ, মহানগৰবাসীৰ বাবে এক দুখবৰ। অহা তিনিদিনলৈ গুৱাহাটীত হ'ব মুখলধাৰ বৰষুণ, 16 জুনলৈ অব্যাহত থাকিব এই বৰষুণ। আৰু এই কথা সদৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই।